अटकेगा जाके। আমি এতিয়া ইয়াত কাজিরঙা রাষ্ট্রীয় উদ্যানের পর কার্বি আংলং ফলে বন্যপ্রাণী ওলাই যাওয়া একটা ট্রেক করবলে এতিয়া আমি ড্ৰোন ইউচেজ কৰি আছোঁ। ড্ৰোনৰ পৰা কোনখিনিত কি বন্যা জীৱন কি কৰি আছে সেইকেইটাটো আমি অলপ আমি মনিটৰ কৰিবলৈ এইটো আমাৰ ডিপাৰ্টমেণ্টে ষ্টেপ লৈছে এতিয়া। আৰু ভিতৰত যেনে নাৱেদি কিবা বন্যপ্ৰাণী কিবা সুবিধা আছে নেকি এইটো কি চিচুৱেশ্যন আছে সেইকেইটা চাবৰ কাৰণে মেইনলি চাউথ বাউণ্ডেৰীত আমি এতিয়া মনিটৰিং কৰি আছোঁ। এতিয়ালৈকে ইয়াত আমাৰ মেইনলি কৰিডৰ এৰিয়াত যিকোনো বন্যপ্ৰাণী আছে সেইকেইটাতো পাই আছে আমাৰ ত' ভিতৰতো এতিয়ালৈকে আমি আপডেট ভালকৈ অহা নাই, ৱেইট কৰি আছোঁ। কাজিৰঙাত পানী লাহে লাহে কমি আছে সেইটো আমি অবজাৰ্ভ কৰি আছোঁ। এইটো মেইনলি ব্ৰহ্মপুত্ৰ নদীক ফালে যিমান কেম্প আছে তাত পানী কমি আছে আৰু মাজৰ আৰু দক্ষিণ ফালে যিমান আছে তাত পানী লাহেকৈ।